বেশ কিছুদিন নিতাল মৰাৰ পাছত কাৰ বিৰুদ্ধে পুনৰ ৰাজপথত নামিল সদৌ অসম ছাত্ৰ সন্থা ইয়াকে লৈ ছাত্ৰ সন্থাৰ বিৰুদ্ধে সামাজিক মাধ্যমত ব্যাপক গালি বৰ্ষণ কৰিছে অসমৰ জাতীয় সংগঠনটো কটাক্ষ কৰিছে বিভিন্নজনে শুকুৰবাৰে নগাঁৱৰ এক অনুষ্ঠানত উপস্থিত আছিল ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা গণ আন্দোলন কৰি ৰাজ্যবাসীৰ ভৰ্ৎসনাৰ সন্মুখীন হোৱা এই প্ৰসংগটো সাংবাদিকে সুধিলে প্ৰশ্ন উত্তৰ দিলে আসুৰ সাধাৰণ সম্পাদকগৰাকীয়ে আসু হেনো এতিয়া টি আৰ পিৰ শীৰ্ষত আসুক গালি পৰাসকলে হেনো টি আৰ পিৰ বাবে সমালোচনা কৰিছে সংগঠনটোক আৱালক মই চিনি নাপাওঁ কোন হয় গতিকে আমি সদৌ অসম ছাত্ৰ সন্থাই যিটো আন্দোলন কৰিছোঁ অহিংস গণতান্ত্ৰিকভাৱে আমি আন্দোলন কৰি গৈছোঁ বিভিন্ন লোকে বিভিন্ন কাম কথা বতৰা কৈ থাকিব কাৰণ সদৌ অসম ছাত্ৰ সন্থা এতিয়া টি আৰ পি গতিকে সদৌ অসম ছাত্ৰ সন্থাক বেয়াকৈ ক'লে টি আৰ পি পায় গতিকে টি আৰ পিৰ কাৰণে বহুতে বহু কাম কৰি থাকে কিন্তু আমি আমাৰ যি গণতান্ত্ৰিক আন্দোলন সেই আন্দোলনত আমি অব্যাহত ৰাখিম সেই আন্দোলন আমি চলাই যাম অকল এয়াই নহয় গণ আন্দোলনৰ নেতৃত্ব ল'বলৈ আসু বিৰোধীসকলক আহ্বান জনালে বৰুৱাই সদৌ অসম ছাত্ৰ সন্থাই কোনো নেতৃত্ব লোৱা নাই আমি আন্দোলন আৰম্ভ কৰিছোঁ সকলোৱে আৰম্ভ কৰিব পাৰে সকলোৱে নেতৃত্ব লওক যিসকলে কাখন বেয়া বুলি ভাবিছে সেইসকলে নেতৃত্ব লওক আগবাঢ়ি যাওক তাকে মই কামনা কৰিছোঁ এতিয়া আপুনিয়েই কওক নগাঁৱৰ এই অনুষ্ঠানত শংকৰজ্যোতি বৰুৱাই আসুৰ টি আৰ পি থকা বুলি যি দাবী কৰিছে এয়া কিমান শুদ্ধ সঁচাকৈ আসু আছেনে এতিয়াও টি আৰ পিৰ শীৰ্ষত এই প্ৰশ্নৰ উত্তৰ এৰিলোঁ দৰ্শকসকলৰ বাবে নগাঁৱৰ পৰা টমাছ ভূঞাৰ ৰিপৰ্ট অসম লাইভ 24